তিনি আৰক্ষী অধীক্ষকক বদলি কৰা হৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সভাত অথন্তৰ আৰু তাৰ পিছতে এটা মুখ্যমন্ত্ৰীৰ নিৰাপত্তাত গাফিলতিৰ অভিযোগত তিনিগৰাকীক বদলি কৰা হৈছে এই মুহূৰ্তৰ ডাঙৰ খবৰ আমি আপোনালোকক জনাই আছো ইতিমধ্যে তিনি আৰক্ষী অধীক্ষকক বদলি কৰা হৈছে কলাক্ষেত্ৰত মুখ্যমন্ত্ৰীৰ কাষ চাপিছিল বহু সংখ্যক লোক হঠাৎ ভৰি পৰিছিল বহু লোক আৰু তাৰ পিছতে এছ পি গুণীন্দ্ৰ ডেকা উৎপল বায়ন সুমন চক্ৰৱৰ্তীক বদলি কৰা হৈছে ঘটনাৰ সময়ত মুখ্যমন্ত্ৰীয়ে ধমক দিছিল দিছপুৰ আৰক্ষীক এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ আমি আপোনালোকক জনাই আছো মুখ্যমন্ত্ৰীৰ নিৰাপত্তাত গাফিলতি তিনি আৰক্ষী অধীক্ষকক বদলি কলাক্ষেত্ৰত মুখ্যমন্ত্ৰীৰ কাষ চাপিছিল বহু সংখ্যক লোক হঠাৎ ভৰি পৰিছিল বহু লোক এছ পি গুণীন্দ্ৰ ডেকা উৎপল বায়ন সুমন চক্ৰৱৰ্তীক বদলি কৰা হৈছে ঘটনাৰ সময়ত মুখ্যমন্ত্ৰীয়ে ধমক দিছিল দিছপুৰ আৰক্ষীক এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ আমি আপোনালোকক জনাই আছো মুখ্যমন্ত্ৰীৰ নিৰাপত্তাত গাফিলতি দেখিবলৈ পোৱা গৈছে তিনি আৰক্ষী অধীক্ষকক বদলি কৰাকৈ হৈছে কলাক্ষেত্ৰত মুখ্যমন্ত্ৰীৰ কাষ চাপিছিল বহু সংখ্যক লোক হঠাৎ ভৰি পৰিছিল বহু লোক এছ পি গুণীন্দ্ৰ ডেকা উৎপল বায়ন সুমন চক্ৰৱৰ্তীক বদলি কৰা হৈছে ঘটনাৰ সময়ত মুখ্যমন্ত্ৰীয়ে ধমকো দিছিল দিছপুৰ আৰক্ষীক